ভিডিওটা যদি ভাল লাগে আপোনালোকে নিশ্চয় শেয়ার কৰিব বুলি আশা কৰিলোঁ। আমি এতিয়া গৈছোঁ ব্ৰহ্মপুত্ৰ কাউলৈ, চাই থাকোঁ ভিডিঅ'টো হেৰিলৈকে। ৰাস্তাখন ইমান ভাল নহয়, যদি আপোনালোকে আহিব বিচাৰে ব্ৰহ্মপুত্ৰ কাউলৈ পিকনিক খাবলৈ আপোনালোকে আহিব পাৰে, বহুত ভাল ঠাই হয়। বহুত মানুহ ইয়ালৈ আহে জানুৱাৰী মাহত, এতিয়া নাহে, জানুৱাৰী মাহত আহিব, আপোনালোকে জানুৱাৰীত আহিব পাৰে। মৰিগাঁও জিলাত হয় এইখন ঠাই, চাওক কিমান ধুনীয়া ঠাই হয়। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা লাগিছে। আগতে আমাৰ ঘৰখন ব্ৰহ্মপুত্ৰ যিটো আছে আপোনালোকক দেখুৱাম, তাতে আমাৰ ঘৰখন আছিলে, গৰাই খুৱাই নিলে আৰু আমি এতিয়া বেলেগ ঠাইত থাকিবলগীয়া হৈছে। আপোনালোকক দেখুৱাই আছোঁ অলপ মুহূৰ্তে। আমি আহি পাই গ'লোঁ ব্ৰহ্মপুত্ৰৰ ওচৰলৈ। মাছমৰীয়া মাছমৰী আছে আৰু ইয়াত বতৰৰ কাৰণে চাগে মোৰ ভইচটো আপোনালোকে শুনা পোৱা নাই। এইখিনি আছিলে আজিৰ ভিডিঅ', চাই কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাওক।